সকলো ভালে আছে। আমি আছো শিবসাগৰত মাহীৰ ঘৰত আৰু আজি মাহীহঁতৰ পথাৰত হাল বাব, খেতি কৰিব, ৰুব। গতিকে আমি ভাবিলো লগতে আমিও ভাগ লওঁ। আহকচোন চাওঁ কি হ'ল আজি। নমস্কাৰ প্ৰিয় দৰ্শক, বিন্দাছ সুকন্যাৰ আন এটা বিন্দাছ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। সদায় কোৱাৰ দৰে আজিও কৈছো চেনেলটো নতুন, সেইবাবে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আজি বৰ বেছি এই টেকনিকেল কথাবিলাকলৈ নাযাওঁ, কাৰণ একেবাৰে এটা শুৱনি, এটা মনোমোহা আৰু একেবাৰে খুব প্ৰাকৃতিক পৰিৱেশৰ মাজত আছো। অবয়ব দেখি গম পাইছে, আকাৰ কষ্টিউম দেখিছে। মই আছো বৰ্তমান শিৱসাগৰ আৰু শিৱসাগৰ বোৱাৰী হোৱাৰ মোৰ আৰু এটা প্লাছ পইণ্ট কি জানেনে, মোৰ ঘৰ মাহীৰ শিৱসাগৰতে। সেইকাৰণে মই মাজে মাজে মাহীৰ ঘৰলৈ আহি থাকিব পাৰোঁ আৰু কাজিয়া লাগিলেতো ঘপককে প্ৰথমতে মই মাহীৰ ঘৰ পাওঁ। আজি কাজিয়া লাগি নহয়, মানুহটোক লগতে লৈ আহিছো। তাৰপিছত আমি ইয়াত থাকোঁতে মাহীয়ে ক'লে ক'ত যাওঁ, বোলে ৰাতিপুৱা পথাৰ যাওঁ। মই বোলো এই কথাইতো কথা নহয়, পথাৰলৈতো আমিও যাব লাগিব। গতিকে বতৰটো যিহেতু খুব ধুনীয়া, ইমান ধুনীয়া চিপচিপকৈ বৰষুণ দি আছে, পথাৰ সেউজীয়া, গতিকে আজি হ'ব আমাৰ পথাৰত এক ধুনীয়া বিচৰণ। গতিকে আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো। বেছি কথা নকওঁ, ষ্ট্ৰেট সেইফালে যাওঁ। গৰমৰ বন্ধ, ঠাণ্ডাৰ বন্ধত আমি যাওঁ, কিন্তু যেতিয়ালৈ যাওঁ তেতিয়ালৈ হয়তো পথাৰ এনেকুৱা মনোমোহা পৰিৱেশ দেখাৰ সৌভাগ্য খুব কম ঘটিছে। গতিকে এনেধৰণে পথাৰত নামিও পোৱা নাই। বোলো আজি যিহেতু আহিলোঁ আৰু পথাৰৰ কথা যেতিয়া মই এনেকৈ নামিছোঁ, তেতিয়া গম পাইছোঁ যে নাই কষ্ট আছে কি দৰ। তাৰ মাজতে যদি কেনেবাকৈ ধেমেৰিকৈ পৰিবলৈ হয় তেতিয়াতো ক'বই নালাগে। সেই আছক এক্সপাৰ্ট হৈ যায় তো খুজে চব চব আমি ইয়াত ট্ৰেইনাৰ যে সেইকাৰণে ডেইলি ৰৈছে আৰু কোনোমতে খোজ লৈ খুপি খুপি পথাৰৰ আধা বাট আহিলোঁ। এতিয়াও কিন্তু আধা যাবলৈ আছে। এয়া চব পেডিকিউৰ আৰু মেনিকিউৰ কৰা ভৰি। অৱশ্যে এতিয়াও যিসকলে আমাৰ এই বিশেষ পাৰ্লাৰত পেডিকিউৰ মেনিকিউৰ কৰা নাই, তেওঁলোকে এবাৰ চেষ্টা কৰি চাব পাৰে। বহুত পাৰ্লাৰে কিন্তু ফেইল মাৰিব। বাৰু গৈ থাকোঁ তেনেহ'লে। এখোজি দুখোজি কোনোমতে গৈ আছোঁ আৰু। আই ঐ এই ফুলটো ইমান ধুনীয়া, মই পথাৰলৈ আহিলে তুলি ইমান ভাল পাওঁ, দেখুৱাই দিয়া, বৰ ভাল লাগে। এই বুদ্ধি হৈছে, ভাল লাগে তুলি। পেহীয়ে দিলে এখন তামোল আমাৰ এই খুৰাজনক। অৱশ্যে মাজে মাজে তামোল খাই থকা অভ্যাস গাঁৱৰ মানুহ সকলোৰে আছে আৰু তামোলখনত থাকে যথেষ্ট শ্ৰদ্ধা আৰু সন্মান, আৰু মাজে মাজে এখন তামোলে ষ্টেমিনাও দি থাকে, হয়নে নহয়? সৌ আউৰি গ'ল বগলি আকাশলৈ বুলি। কিমান ধুনীয়া আৰু মনোমোহা পৰিৱেশ। আমিও হাল বোৱাৰ পিছত পথাৰৰ এটা মূৰত য'ত ৰুই আছে তালৈ বুলি খোজ ল'লোঁ। আৰু মাজে মাজে আমাৰ মহাজনৰ এয়া দেখিছেই নহয়, ফুটপাথ। ভাই গেলা মানে বাবা একদম।
অকল ডমৰাই নহয় ডামুৰিও আছে লগত কোনোমতে খুপি খুপি আহি ইতিমধ্যে য'ত ৰুই আছে আমি তাত পালোহি। এয়া দেখিছে পথাৰৰ মাজৰ এক বিশেষ দৃশ্য যি আমি প্ৰায়ে দেখি থাকোঁ। এইবাৰ ৰোৱনীয়ে মোক টিউচন দিছে দেই, কেনেকৈ ৰুব লাগে দেখুৱাইছে। অৱশ্যে মোৰ হাত আৰু ধৰাৰ পজ দেখিয়ে গম পাইছে মই যে একেবাৰে কেঁচা, কিন্তু তথাপিও চেষ্টা নকৰাকৈ কিন্তু মই থকা নাছিলোঁ। মই অপ্ৰাণ চেষ্টা কৰিছোঁ যাতে মই ৰুব পাৰোঁ, আৰু এইধৰণে চেষ্টা কৰি থাকিলে নিশ্চয় কোনোবা এদিন ৰুব পাৰিম, কিন্তু এওঁৰ দৰেতো কেতিয়াও ৰুব নোৱাৰোঁ। মাছ আছোঁ আৰু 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 কেনেকুৱা আপুনি যে পৰিলে আপোনাৰ অনুভৱটো কওকচোন। একদম ভাল লাগিছে, একদম একদম চেচা আৰু গোটেইখন বোকা কি যে লাগিছে আৰু দেই মই বেয়াকৈ পৰিলে কিন্তু দেই। যি কি নহওক, এই মৈখন দেখি বাৰু আপোনালোকৰ কাৰ কাৰ ল'ৰালি কালটোলৈ মনত পৰিছে, মোৰ কিন্তু পৰিছে দেই। এই মৈখনত উঠি আমি কিছু ধেমালি কৰিছিলোঁ, আৰু আপোনালোকে দেখিছে আৰু চব ভালেই হৈ আছে, চব সৌভাগ্য হৈছে। আমি হাল বোৱা দেখিলোঁ, এয়া মই দেখিলোঁ, ৰোৱনী দেখিলোঁ, এতিয়া আহিছে বৰষুণ। গতিকে মাহী সৰুতে কৰাৰ অভ্যাস আছিলে, খেতি কৰিছিলো, হাল বাইছিলো, কোৰ মাৰিছিলো, আঁচ কৰিছিলো, কিন্তু মই কঠীয়া ৰোৱা নাছিলো। আজি জীৱনত প্ৰথমবাৰ কাৰণে ৰুইছো আৰু ভাল লাগিছে। পাৰিছো বুলি ভাবিছিলো, এইবাৰ কামৰ মাজত মাহীয়ে একাপ একাপ চাহ সকলোকে দিলে। কেনেকুৱা চাহ কাপ ভাল লাগিছে? ঠিক আছে নে বাইদেউ? এই মাহীয়ে বনাই আনিছে চাহকাপ, চাহকাপ দিছোঁ আৰু, বিয়াহত পানী, ভোকত ভাত। পথাৰ
এইবাৰ ৰুৱনীসকলে মোৰ লগত এখন ফটো উঠিবলৈ ইচ্ছা প্ৰকাশ কৰিলে। ময়ো থমকি নৰলোঁ। মোৰো মন আছিল তেওঁলোকৰ লগত এখন ধুনীয়াকৈ ফটো উঠিবলৈ আৰু লগতে এই ধুনীয়া সুন্দৰ মুহূৰ্তটো এক সজীৱ স্মৃতি কৰি ৰাখিবলৈ। গতিকে ফটো উঠিলোঁ আৰু তাৰপিছত সুন্দৰকৈ এখন তামোল বঢ়ি আছে মুখত ভৰাই ল'লোঁ। এইখন তামোলৰ কিন্তু জুতিয়ে সুকীয়া। গতিকে এয়া আছিলে আজি পথাৰত আমি আহিলোঁ। কেনেকৈনো খেতি কৰে, কেনেকৈনো আপোনালোকে ঘৰত খোৱা চাংমুঠি হয় সেয়া দেখুৱালোঁ। মোৰ বাবে এটা খুব এটা সুকীয়া অভিজ্ঞতা। মই কৈছোঁ যে আগতে যে গাঁৱতে মই ডাঙৰ হোৱা নিচিনা, গতিকে তেনেকুৱা পৰিৱেশ দেখি আছিলোঁ কিন্তু এনেকুৱা পৰিৱেশৰ লগত জড়িত হৈ খুব কম পাইছিলোঁ। যেতিয়া ধান যায় সেইটো সময়ত পাওঁ কিন্তু ৰোৱাৰ এই বোকাটো আজি প্ৰথম অভিজ্ঞতা। ইয়াত ধুনীয়াকৈ ৰুই মেলি আমি তামোল তামোল খাই চাহ তাহ খাই বিহু মাৰি খুব ভাল লাগিলে। আপোনালোকেও এনেকুৱা যদি পৰিৱেশ আৰু সুবিধা কেতিয়াবা পায় সেই সুবিধা গ্ৰহণ কৰক আৰু এনেকুৱা ধৰণৰ নিভাজ ভিডিঅ'ৰ সৈতে মই আকৌ আহিম। আজিলৈ বিদায় দিছোঁ বিন্দাছ চুকানিয়াৰ পৰা। আকৌ এবাৰ কৈছোঁ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু আটাইতকৈ ডাঙৰ কথা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। বাই বাই।